ৰাতিপুৱা 10টা বাজিছে আজি আমি ফুৰিব যাম আৰু এইফালে বনাই আছোঁ পোলাও আৰম্ভ কৰিছোঁ বনাবলৈ পংকজ এইফালে বনাব চিলি চিকেন হয় না চিলি চিকেন চিলি চিকেন বনাব কি ৰাতিপুৱা আমি কামত ধৰিছোঁ লগালগ এতিয়া ওলাই যাব লাগিব পোলাও ৰেডি হৈ গ'ল এইফালে চিলি চিকেন মই ইয়াতে লৈ আছোঁ কণ্টেইনাৰটোত জলদি জলদি বেগত ভৰাম আৰু যাওঁ 12টা বাজিবই হ'ল দেৰি হৈছে আমাৰ এইখিনি হৈছে চিলি চিকেন পংকজে বনাইছে বেল পেপাৰ আৰু কেপচিকাম দি এই কেইজোপা গছটো ধুনীয়া ফল কালাৰ আহিছে আজি বহুত ধুনীয়া টেম্পাৰেচাৰ ৰ'দ ওলাইছে 22 ডিগ্ৰী চেণ্টিগ্ৰেড বাহিৰত আৰু আমি ওলাইছোঁ ফুৰিবৰ কাৰণে ফল কালাৰ চাবৰ কাৰণে নমস্কাৰ প্ৰিয় বন্ধু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ ফল কালাৰ পুনৰ দেখাবলৈ লৈ আহিছোঁ ৱাও ৰিয়েলি ধুনীয়া লাগিছে বহুত ধুনীয়া লাগিছে যেহেতু ফল কালাৰ আহিলে বহুতে ধুনীয়া লাগে এতিয়া অটম চলি আছে শৰতৰ পাতে ৰং সলাইছে গতিকে আকৌ দেখাম বুলি ভাবিছোঁ আমি গৈ আছোঁ কেনকাকি পাৰ্ক ঘণ্টা 25 মিনিট দেখাইছে প্ৰায় 1.5 ঘণ্টাই লাগিব আমাৰ ট্ৰেফিক আছে যিহেতু আজি বতৰ ভাল আৰু সকলো ওলাইছে আৰু চব জছত আছে আজি জছত আছে নে ড্ৰোন লৈ আহিছে পংকজে আজি বায়ু মিল্ক দি দিছোঁ গাখীৰ দি দিছোঁ সেই খাই খাই টোপনি যাব এতিয়া তাৰপাছত আজি আমি পূৰা এনজয় কৰিম দেখুৱাইছোঁ আপোনালোকক সেয়া লৈ আহিছোঁ খানা চবেই লৈ আহিছোঁ পটলাক পাৰ্টিয়ে কৰিম বাহিৰত পিকনিক টাইপ হ'ব আৰু ৰাস্তাটো পুৰা কাউণ্ট্ৰি চাইডৰ নিচিনা গাঁৱৰ পৰিৱেশ সেইফালে মাটি চহাই থৈছে খেতি কৰিব চাগে কৰ্ণৰ দুইফালে পথাৰ পুৰা গাঁৱৰ পৰিৱেশ মুকলি বায়ু কৈছিলে উঠিবলৈ দিয়ে চোৱা আমি গাঁৱলৈ আহিছোঁ কাউণ্ট্ৰি চাইড কেনকাকি ৰিভাৰ ষ্টেট পাৰ্ক পাবলৈ আৰু আছে আমাৰ 17 মিনিট তাৰপিছত পামগৈ এই ঘৰটো চোৱা ইমান ধুনীয়া আমাৰ ফাৰ্মাৰৰ ঘৰ চাগে বাৰ্ণ চাৰ্ণ চব আছে এইটো বাৰ্ণ এটাও আছে পথাৰৰ মাজত পুৰা খেতিয়কৰ ঘৰ এইটো খেতিয়কৰ ভালেই গম পায় ষ্টেট পাৰ্কৰ ভিতৰত সোমালো কেনকাকি ৰিভাৰ ষ্টেট পাৰ্ক পাইন ট্ৰী আৰু এইফালে ফল কালাৰ লগত গ্ৰীণ গ্ৰীণ পাইন ট্ৰী আছে ইমান ধুনীয়া আৰু এইবিলাক পুৰা আৰভি লৈ আহিছে মানে কেম্পিং কৰিবলৈ ৰিভাৰ এখনো আছে সেইকাৰণে ৰিভাৰ ষ্টেট পাৰ্ক কয় ন ৰিভাৰ থাকিবই আকৌ ডেফিনেটলি পুৰা বতাহ মাৰি আছে পালোহি কেনকাকি ৰিভাৰ ষ্টেট পাৰ্ক সেইফালে ৰিভাৰ এখন আছে এইফালে ৰেখা বাহঁতে ফটো উঠাই আছে পংকজে ধুনীয়াকৈ ফটোশ্বুট কৰি আছে ইমান ধুনীয়া লুক চাওকচোন হালধীয়া হৈ পৰিছে গোটেই গছজোপা বায়ু পুৰা উৎপাত ওচৰত ফিন থাকে কি দৌৰে আৰু এইফালে গাড়ী আহি থাকে ৰিভাৰখন পৰিলে ল'ৰা এটা সেনেকৈ পিন্ধি আহিছোঁ আজি মই ধুনীয়াকৈ লুকটো দেখাই দিম বাৰু পাছত ফটোকেইখন চাব পাৰিব ফটোত ধুনীয়াকৈ উঠাইছোঁ আৰু এই নৈখন কিন্তু বেছি দ নহয় চাওক মানুহ পাৰ হ'ব পাৰে এইফালে দি ধুনীয়াকৈ এইফালে ওলাই আছে মাটিখিনিৰ মাজত ইমান ধুনীয়া ঠাইখিনি নহয় ফটো ছেশ্যন ৱাও ৰেখা বাক যে ইমান ধুনীয়া লাগিছে বায়ু তোমাৰ এই কাম আৰু লেতেৰা বেতেৰা কাম আমি আহি পালোহি পায়ে লগালগ আমি খানা উলিয়াইছোঁ এইটো পৰ্ক তিল দি বনাইছে ন চিট দাই খাব ধুনীয়াকৈ বহি আছে নৈ পাৰত এণ্ড মন চে হাই আৰু আছে এগ ফ্ৰাই এইটো কি মাটন বাপৰে মাটনৰ চুপ বঢ়িয়া অহ লাভলি এই আমি বনাইছিলোঁ পোলাও আৰু এইটো পাছত এইটো উলিয়াই দিয়া আকৌ চিলি চিকেনটো পংকজে ল'লেই উই আৰ হাংৰি একচুৱেলি মই খাওঁ অলপ অলপকৈ ৰিভাৰখনৰ ছাইডত এইবিলাক ফুল ফুলি আছে য়েল্ল' কালাৰ ইমান ধুনীয়া লাগিছে ৰিভাৰ লুকটো শিল আছে সৰু সৰু পুৰা বতাহ মাৰি আছে বায়ু কাঢ়িব লাগে কান্দিছে আৰু এইফালে বায়ু লেটছ গ' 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 ফ্ৰুটি খোৱা তুমি ব'লা আহা কাম অজন্তা আৰু লক্ষীন্দৰ আহি গ'ল জইন কৰিলে আমাক হাই হাই সেই খাই আছে পিকনিক ৰ'দত আহিব লাগিছে দেৰি হৈ গ'ল ন ৰ'দত হ'লে কেনেকুৱা ধুনীয়া লাগিলে ন এইবিলাক ফটো উঠিবলৈ ইমান ধুনীয়া লাগিছে চাৰিওফালে সেইফালে গৈ আছোঁ আমি ফটো উঠাম গোটেইখিনি মিলি ভাল লাগিব আৰু বায়ু কেঁচত চিলাহি আহি
Thank you. কিমান ধুনীয়া ঠাইত আমি চবে ফটো উঠিলোঁ চাওকচোন আমি ৰিল বনাইছোঁ ন ধুনীয়াকৈ বায়ু গৈছে থাকিব বাৰু এনেকৈ পাত পেলাব I feel good, you look great, I like you, I can't wait, a first time. মাছ মাৰি আছে বৰশীটো পাই আছে তাতে বহুত ডাঙৰ লাগিছে নদীখন দেখিবলৈ বহুত ডাঙৰ গোটেইখিনি ফল কালাৰ হ'লে ভাল লাগিলেহেঁতেন ন গোটেইখিনি কালাৰ হোৱা হ'লে বায়ু তই কিন্তু একদম জংঘলৰ পৰা আহিছ বায়ু ইয়াত ষ্টপ লিখা আছে ষ্টপ লিখা আছে মই কোনফালে ফুৰিবলৈ সোমাব লগা হৈছে তোৰ কাৰণে ন লেটছ গো চাওঁ হাত পিছে চাফা কৰিব লাগিব ঘৰ যদি দেখে নহয় ককাই তাই পিটিব তোমাক এনেকৈ লেতেৰাকৈ আহা